Hello everyone, welcome to another episode of Ahomar Gaurav Katha, the glorious history of Assam. In the last episode, we discussed about Sukafa. We saw that Sukafa, he reached Brahmaputra Valley in 1228 AD. Then he assimilated with the local people, the local inhabitants of Assam and surrounding areas, and gradually he established his authority over there, right? And finally in 1253, he established his first capital in Soraideo. Sukafa died in 1268 and he was succeeded by his son Suteofa. Tar pisot aru kejon man ruler rule korisil jun kejon amar exam point of view pura bahut important nohoy. তাৰ পিছত 1397ত ৰজা হৈছিলে সুদাংফা, যাক আমি বামুনী কোঁৱৰ নামেৰেও জানো। তেওঁক বামুনী কোঁৱৰ এইবাবেই কোৱা হয় কাৰণ তেওঁ এটা ব্ৰাহ্মীণ ফেমিলিত ডাঙৰ দীঘল হৈছিল। ব্ৰাহ্মীণ ফেমিলি এটাত কিয় ডাঙৰ দীঘল হ'বলগীয়া হৈছিল সেই বিষয়েও আমি যোৱা এপিছ'ডটোত আলোচনা কৰিলোঁ। Now one important point about the rule of Bamuni Kumar was that during his rule, Hinduism officially got entry to the Ahom court. Ahom hokolor mazot officially Hinduism or entry hoi goisile. Bamuni Kuwar homoyor porai junjon Ahom deity asile Somseng ba Somdeo teor logote Vishnu pujao start hoi goisile Ahom hokolor mazot. Right? So that was an important development during the rule of Sudangfa or Bamuni Kuwar. Now, Sudangfa or Bamuni Kuwar was succeeded by five rulers. These five rulers ruled till 1497. Aru ei panchjon ruler amar exam point of view para bahut important nohoy. Teolokor bishoye ami etia discuss nokoru. 1497ot Ahom hokolor raja hoy Suhungmung. And Suhungmung, as I have already mentioned, is considered to be one of the greatest rulers of the Ahoms. Suhungmung raja hoy 1497 AD. Aru Suhungmung raja huar loge loge Ahomor cultural and political history eta notun oddhayor husona hoy. Suhungmungok dihingiya raja boliu jona jay. Teok dihingiya raja boli ei karone kua hoy karon tekhete নিজৰ ৰাজধানী শিফ্ট কৰিছিল দিহিং নদীৰ পাৰৰ বকতা নামৰ এটা জেগালৈ, ৰাইট? যিহেতু দিহিং নদীৰ পাৰলৈ হি শিফ্টেড হিজ কেপিটেল, ডেট ইজ ৱাই Suhungmung ৱাজ অলছো নোন এজ দিহিঙীয়া ৰজা। এণ্ড Suhungmung assumed দ্য হিন্দু টাইটেল স্বৰ্গ নাৰায়ণ। তেওঁৱেই প্ৰথম আহোম ৰজা আছিলে যোনে হিন্দু উপাধি স্বৰ্গ নাৰায়ণ ব্যৱহাৰ কৰিছিলে। আৰু তাৰ পিছত আমি দেখিবলৈ পাওঁ যে আহোমসকলৰ ইয়াৰ পিছত যোনসকল ৰজা হয় Suhungmung-ৰ পিছত তেওঁলোকেও এই স্বৰ্গ নাৰায়ণ উপাধিটো ইউজ কৰিছিলে। ইয়াৰ পৰা আমি আৰু এটা কথা জানিব পাৰোঁ যে Suhungmung-ৰ সময়লৈকে হিন্দু ধৰ্মৰ প্ৰভাৱ আৰু বেছিকৈ পৰিছিলে আপোনাৰ আহোমসকলৰ ওপৰত। আহোমসকলৰ সমাজত হিন্দু ধৰ্ম আৰু দকৈ সোমাই গৈছিলে। সেইকাৰণে Suhungmung-এ এটা হিন্দু উপাধি ইউজ কৰা আৰম্ভ কৰিছিলে, ব্যৱহাৰ কৰা আৰম্ভ কৰিছিলে, উইচ ৱাজ স্বৰ্গ নাৰায়ণ। আমি লাষ্ট এপিছ'ডত দেখিছিলোঁ যে 100 বছৰ আগতে ইন 1397 যেতিয়া সুদাংফা ৰজা হৈছিলে সেইখিনি সময়ত আপোনাৰ হিন্দু ধৰ্মৰ অফিচিয়েলি এণ্ট্ৰি হৈছিলে হিন্দু ধৰ্মৰ আহোমসকলৰ মাজত। আৰু তাৰ 100 বছৰ পিছত 1497ত যেতিয়া আপোনাৰ Suhungmung ৰজা হয় তেতিয়া হিন্দু ধৰ্মৰ প্ৰভাৱ আৰু বেছিকৈ পৰা আৰম্ভ হৈছিলে। নাও Suhungmung হি অলছো এডপ্টেড দ্য চাকা এৰা ইন প্লেচ অফ দি আহোম চিষ্টেম অফ কেলকুলেশ্যন বাই চাইকেল অফ 60 ইয়াৰ্ছ, ৰাইট? আগতে আহোমসকলে 60 বছৰ এটা চাইকেল হিচাপ কৰিছিলে, কিন্তু তাৰ জেগাত Suhungmung-ৰ সময়ৰ পৰা তেওঁলোকে চাকা এৰা টু এডপ্ট কৰে। চাকা এৰা উইচ ষ্টাৰ্টেড ইন 78 AD, ইউ মাষ্ট হেভ ষ্টাডিড ইন ইণ্ডিয়ান হিষ্ট্ৰী,
যোনটো চাকা এরা সেইটো স্টার্ট হৈছিলে 78 AD-ৰ পৰা, যোনটো আমি অসমীয়াত হক বা শকাব্দ বুলি যোনটো কওঁ, রাইট? তো সেই চাকা এরাটো চুহুংমুঙৰ সময়ৰ পৰা আহোমসকলে ইউজ কৰা আৰম্ভ কৰিছিলে, রাইট? তো এতিয়াও যদি আমি কিমান হক চলি আছে সেইটো চাবলৈ হয়, যোনটো আমাৰ গ্রেগরিয়ান ক্যালেন্ডার মতে যোনটো ইয়াৰ হয়, ফর এক্সাম্পল 2020, তারপর 78 মাইনাস করে দিলে যোনটো আহিব সেইটো হক বর্তমান চলি আছে, রাইট? গতিকে এইটো 78 AD-ত স্টার্ট হৈছিলে চাকা এরা, আৰু চুহুংমুঙৰ সময়ৰ পৰা আহোমসকলেও এই চাকা এৰাটোৱে ফলো কৰা ষ্টাৰ্ট কৰিছিলে। নাও আনাডাৰ ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট ডিউৰিং দ্য ৰুল অফ চুহুংমুং ৱাজ দেট তেওঁৰ শাসনকালতে দ্য ফাৰ্ষ্ট বুৰঞ্জী ইন আছামিজ ৱাজ ৰিটেন। ইয়াৰ আগলৈকে আহোম লেংগুৱেজত তেওঁলোকে লিখিছিলে, প্ৰথম অসমীয়া ভাষাত বুৰঞ্জী লিখা হৈছিলে এই চুহুংমুঙৰ শাসনকালতে, আৰু তাৰ নাম আছিলে শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্মকথা, ৰাইট? তো চুহুংমুঙৰ সময়তে অসমীয়া ভাষাত বুৰঞ্জী লিখা আৰম্ভ কৰে আহোমসকলে, আৰু এই বুৰঞ্জীত মেনশ্যন কৰা হয় যে আহোমসকলৰ অৰিজিন হৈছিলে আৰিয়ান গড ইন্দ্ৰৰ পৰা, ৰাইট? এনেকৈ ইয়াতে মেনশ্যন কৰা আছে। গতিকে ইয়াৰ পৰাও আমি এইটো বুজিব পাৰোঁ যে সেইখিনি সময়ত হিন্দুইজম কিমান দকৈ সোমাই গৈছিলে। আমি অলৰেডি এনচিয়েণ্ট আসাম হিষ্ট্ৰীত দেখিছোঁ যে মেক্সিমাম যোন ৰুলাৰ্ছ আছিলে, যোনবিলাক ডাইনেষ্টিয়ে ৰুল কৰিছিলে, দে ট্ৰেচ দেয়াৰ অৰিজিন ফ্ৰম দি আৰিয়ান গড, ৰাইট? নৰকাসুৰৰ বংশধৰ বুলি কৈছিলে তেওঁলোকে। আৰু এতিয়া আমি আহোমসকলৰ মাজতো এই শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্মকথা যোনটো বুৰঞ্জী লিখা আৰম্ভ হৈছিলে তাতেও দিছ আহোমছ ৱেৰ এছাইন দি অৰিজিন ফ্ৰম দি আৰিয়ান গড ইন্দ্ৰা। গতিকে ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে আহোম ৰুলাৰসকলো, আহোম ৰজাসকলো লাহে লাহে হিন্দু ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছিলে, ৰাইট? তেওঁলোকো হিন্দু ধৰ্মৰ প্ৰতি তেওঁলোকৰো এটা ইনক্লাইনেশ্যন আহিছিলে সেইখিনি সময়লৈকে। গতিকে আমি ক'ব পাৰোঁ যে চুহুংমুঙৰ সময়লৈকে আহোমসকলৰ ছ'চাইটি, কালচাৰ আৰু ৰিলিজনত বহুতখিনি চেঞ্জেছ আহি গৈছিলে। নাও আমি যদি মিলিটাৰী কনকুৱেষ্টৰ কথা কওঁ, চুহুংমুঙৰ সময়ত টেৰিটৰিয়েল এক্সপানশ্যনো বহুত পৰিমাণে হৈছিলে। ইন 1523 দ্য চুতীয়া কিংডম ৱাজ এনেক্স টু দ্য আহোম কিংডম। চুতীয়াসকল যোন আহোমসকলৰ আগলৈকে আটাইতকৈ শক্তিশালী কিংডম আছিলে, 1523 তেওঁলোকৰ লাষ্ট ৰুলাৰ নীতিপাল ৱাজ কিল্ড এণ্ড চুতীয়া কিংডম ৱাজ এনেক্স টু দ্য আহোম কিংডম। তেওঁলোকৰ গোটেই টেৰিটৰী আহোমসকলৰ অধীনত আহি যায়। তো চুহুংমুঙৰ শাসনকালত এইটো এটা মেজৰ ডেভেলপমেণ্ট। এই চুতীয়া টেৰিটৰীখিনি এনেক্স কৰাৰ পিছত সেইখিনি শদিয়াখোৱা গোহাঁই নামৰ এটা পোষ্ট এটা ক্ৰিয়েট কৰি সেই শদিয়াখোৱা গোহাঁইৰ আণ্ডাৰত সেই চুতীয়া টেৰিটৰীৰ এডমিনিষ্ট্ৰেশ্যনটো ৰখা হয়, ৰাইট? চ' দিছ চুতীয়া টেৰিটৰী ইজ এনেক্স টু দ্য আহোম কিংডম ৱেৰ প্লেচড আণ্ডাৰ দি এডমিনিষ্ট্ৰেশ্যন অৱ শদিয়াখোৱা গোহাঁই। শদিয়াখোৱা গোহাঁই সেই পোষ্টটোৰ নাম আছিলে, আৰু প্ৰথম শদিয়াখোৱা গোহাঁই আছিলে ফ্ৰাচেনমুং, ৰাইট? ফ্ৰাচেনমুং ৱাজ দি শদিয়াখোৱা গোহাঁই, ফ্ৰাচেনমুং ৱাজ এপইণ্টেড এজ দ্য শদিয়াখোৱা গোহাঁই, ৰাইট? তো চুতীয়া টেৰিটৰীখিনিৰ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে এই শদিয়াখোৱা গোহাঁই এই পোষ্টটো ক্ৰিয়েট কৰা হৈছিলে। নাও ইষ্টৰ ফালে এই চুতীয়া টেৰিটৰীখিনি এনেক্স কৰাৰ পিছত চুহুংমুঙে ৱেষ্টৰ ফালেও এক্সপানশ্যন কৰিব বিচাৰিছিলে। তো অভিয়াছলি সেইখিনি সময়ত ৱেষ্টাৰ্ণ পাৰ্টটো, আহোম কিংডমৰ ৱেষ্টৰ ফালে যোনখিনি এৰিয়া আছিলে সেই এৰিয়াখিনি কছাৰীসকলৰ আণ্ডাৰত আছিলে। গতিকে এটা কনফ্লিক্ট হোৱাটো অভিয়াছ আছিলে আহোম আৰু কছাৰীসকলৰ মাজত। চ' দিছ কনফ্লিক্ট ৱাজ unavoidable, inevitable, and Suhungmung, applying both his diplomacy and force, he acquired from the Kosaris all the plains territories up to river Dhonsiri in 1531.
এই ধনশিৰি নদীলৈকে যিমান এৰিয়া আছিলে গোটেইখিনি চুহুমুঙে নিজৰ আণ্ডাৰত লৈ আহে বাই 1531। কিন্তু কছাৰীসকলক তেওঁ অটনমি দি ৰাখিছিলে, কছাৰীসকলে বাকী এৰিয়াত অটনমাছলি তেওঁলোকে ৰুল কৰি থাকিব পাৰিছিলে। কিন্তু 1536ত কছাৰীবিলাকে আকৌ ৰিভল্ট কৰে আহোমৰ এগেইনষ্টত, আৰু এইবাৰ সেইখিনি সময়ত কছাৰীসকলৰ ৰজা আছিলে দেৎচুং। এইবাৰ আহোমসকলে কছাৰীসকলক এটেক কৰে আৰু দেৎচুং হি ৱাজ কট এণ্ড হি ৱাজ বিহেডেড। দেৎচুঙক মাৰি পেলাই গোটেই ধনশিৰি ভেলী, ধনশিৰি ৰিভাৰৰ ওচৰৰ পাজৰৰ গোটেই এৰিয়াটোতো কেপচাৰ কৰে। তাৰপিছত এক্সপান্ড কৰে আপোনাৰ কলং নদীলৈকে, কলং নদীৰ পাৰলৈকে এই গোটেই এৰিয়াখিনি আহোম কিংডমত এনেক্স হৈ যায় চুহুমুঙৰ শাসনকালত। চ' ইউ চি চুহুমুঙৰ সময়ত আহোম কিংডমটো কিমান এক্সপান্ড হৈ যায়। সেইকাৰণে চুহুমুঙক আহোমসকলৰ ওৱান অফ দ্য গ্ৰেটেষ্ট ৰুলাৰ্ছ বুলি কোৱা হয়, ৰাইট? দুটা ভেৰি পাৱাৰফুল কিংডম, চুতীয়া কিংডম আৰু কছাৰী কিংডমৰ লগত যোনটো কনফ্লিক্ট হয়, তাতে চুতীয়া আৰু কছাৰীসকলক হৰুৱাই আহোম কিংডমটো বা আহোমসকলৰ আণ্ডাৰত এটা ডাঙৰ টেৰিটৰী লৈ অহা হয়, ৰাইট? এটা ডাঙৰ টেৰিটৰীত আহোমসকলে নিজৰ অথৰিটি এষ্টাব্লিছ কৰিবলৈ সক্ষম হয়। এণ্ড আফটাৰ ডেট দি এডমিনিষ্ট্ৰেশ্যন অফ দ্য এৰিয়া একোৱায়াৰ্ড ফ্ৰম দ্য কছাৰীজ ৱাজ প্লেচড আণ্ডাৰ আ নিউ অফিচাৰ কল্ড মৰঙি খোৱা গোহাঁই, ৰাইট? শদিয়াৰ বা চুতীয়াসকলৰ টেৰিটৰী এনেক্স কৰাৰ পিছত যেনেকৈ সেই জেগাখিনিৰ এডমিনিষ্ট্ৰেশ্যন আপোনাৰ শদিয়া খোৱা গোহাঁই নামৰ এজন অফিচাৰৰ আণ্ডাৰত ৰখা হৈছিল, ঠিক তেনেকৈ কছাৰীসকলৰ পৰা যোনখিনি জেগা একোৱায়াৰ কৰিলে তাৰে এডমিনিষ্ট্ৰেশ্যনটো মৰঙি খোৱা গোহাঁই বুলি এজন অফিচাৰৰ আণ্ডাৰত ৰখা হৈছিলে। নাও ইউ চি এপাৰ্ট ফ্ৰম দিজ টু নিউ অফিচেছ, শদিয়া খোৱা গোহাঁই এণ্ড মৰঙি খোৱা গোহাঁই, আ নিউ মিনিষ্টাৰ্ছ পোষ্ট ৱাজ অলছ' ইণ্ট্ৰডিউচড ডিউৰিং দ্য ৰুল অফ চুহুমুং ইন 1504 AD। ইয়াৰ আগলৈকে আমি দেখি আছিলোঁ দুজন পাত্ৰমন্ত্ৰী আছিলে, বৰগোহাঁই আৰু বুঢ়াগোহাঁই। চুহুমুঙৰ সময়ত আৰু এটা মিনিষ্টেৰিয়েল পোষ্ট এটা ইণ্ট্ৰডিউচ কৰা হয়, উইচ ইজ নোন এজ বৰপাত্ৰগোহাঁই। তো চুহুমুঙৰ সময়ত তিনিজন মিনিষ্টাৰ আছিলে মেইনলি, বৰগোহাঁই, বুঢ়াগোহাঁই আৰু বৰপাত্ৰগোহাঁই। ইয়াৰ আগতে চুকাফাৰ সময়ৰ পৰা আমি যোনটো দেখি আহিছিলোঁ দুজন পাত্ৰমন্ত্ৰী আছিলে, বৰগোহাঁই আৰু বুঢ়াগোহাঁই। চুহুমুঙৰ সময়ত বৰপাত্ৰগোহাঁইৰ পদটোও ইণ্ট্ৰডিউচ কৰা হয়। নাও চুহুমুঙৰ শাসনকালতে গৌড়াৰ এজন জেনেৰেল তুৰ্বক খানে অসম আক্ৰমণ কৰে ইন 1532। তুৰ্বক খান হি ৱাজ এ ভেৰি এফিচিয়েণ্ট জেনেৰেল, আৰু আহোমসকলক 3 বছৰ লাগি যায় এই তুৰ্বক খানৰ আৰ্মিটোক পৰাস্ত কৰিবৰ কাৰণে। 3 বছৰ ধৰি এই কনফ্লিক্ট চলে আৰু 3 বছৰৰ পিছতহে তুৰ্বক খানৰ আৰ্মিক পৰাস্ত কৰিবলৈ আহোমসকল সক্ষম হয়। যেতিয়া তুৰ্বক খানৰ আৰ্মিটোৱে ৰিট্ৰিট কৰা আৰম্ভ কৰে, সেইখিনি সময়ত আহোম আৰ্মিয়ে তেওঁলোকৰ খেদি পেলাই, তেওঁলোকক কাৰাতয়া নদীলৈকে তেওঁলোকক খেদি পঠিয়ায়। মানে এক কথাত ক'বলৈ গ'লে য'ৰ পৰা আহিছিল তালৈকে আহোম সৈন্যই তুৰ্বক খানৰ আৰ্মিটোক খেদি যায়। কিন্তু এই তুৰ্বক খানৰ আক্ৰমণৰ সময়তে আহোম জেনেৰেল ফ্ৰাচেন মুঙৰো মৃত্যু হয়, ৰাইট? ফ্ৰাচেন মুং ৱাজ কিল্ড ডিউৰিং দিছ ইনভেজন অফ তুৰ্বক খান। ফ্ৰাচেন মুং, যাক শদিয়া খোৱা গোহাঁই হিচাপে এপইণ্ট কৰা হৈছিলে। দেন আ ফিউ ইয়াৰ্ছ আফটাৰ দি ইনভেজন অফ তুৰ্বক খান ইন 1539 চুহুমুং ডাইড এজ এ ৰিজাল্ট অফ এ কনস্পিৰেচি হেচড বাই হিজ এল্ডেষ্ট চান শুক্লেন মুং। তাৰপিছত 1539ত চুহুমুঙৰ মৃত্যুৰ পিছত শুক্লেং মুং আহোমসকলৰ ৰজা হয়। চ' এই 1497ৰ পৰা 1539লৈ চুহুমুঙৰ শাসনকালত যিখিনি ডেভেলপমেণ্ট হ'ল, যিখিনি ইভেণ্টৰ বিষয়ে আমি ডিছকাছ কৰিলোঁ, তাৰ পৰা আমি ক'ব পাৰোঁ যে চুহুমুঙৰ সময়ত
আহোম সকলে এটা বৃহৎ পৰিমাণৰ এৰিয়াত নিজৰ অথৰিটি এষ্টাবলিছ কৰিবলৈ সক্ষম হৈছিলে ৰাইট সো সুহুংমু অৰ দিহিঙীয়া ৰজা হি কেন বি ক্ৰেডিটেড এজ দ্য ৰিয়েল বিল্ডাৰ অৱ দি আহোম কিংডম নাও সুখলেংমুঙৰ বিষয়ে পঢ়াৰ আগতে আমি এইখিনিতে এগৰাকী বীৰংগনাৰ বিষয়ে উল্লেখ কৰিব লাগিব আৰু তেওঁ হৈছে মূলা গাভৰু মূলা গাভৰু শ্বি ৱাজ দি ৱাইফ অৱ এন আহোম জেনেৰেল ফ্ৰাচেনমুঙৰ ৱাইফ আছিলে মূলা গাভৰু ফ্ৰাচেনমুং হু লষ্ট হিজ লাইফ ইন দ্য বেটল ডিউৰিং এন ইছলামিক ইনভেজন আৰু ফ্ৰাচেনমুঙৰ মৃত্যুৰ পিছত মূলা গাভৰুৱে প্ৰতিশোধ ল'বৰ কাৰণে আৰু নিজৰ দেশখনক মুছলিম ইনভেডাৰ্ছৰ পৰা বচাবৰ কাৰণে নিজে যুদ্ধত জঁপিয়াই পৰে She led the army and fought with exemplary bravery and perseverance and caused major damage to the invasive Muslims. However, she laid her life during a direct engagement with the general of the invaders, Turbak. Kindu Mula Gavurur Mrittur Pisot, her sacrifice, it has inspired the Ahom army. At her sacrifice, the Ahom army got supremely inspired and fought the battle with renewed vigor. Mula Gavurur ei khahok dekhi pelai, Mula Gavurur ei dekhoprem dekhi, Ahom army e notun khahokere, notun khoktire ei Muslim invader or logot juj kora arombho kore. And finally, these invaders were defeated completely and General Turbak was killed. The Muslim army, as I have already mentioned, was pursued away to the Karatoya River across Gaur kingdom. The Sultan of Gaur then pleaded for peace and offered his two daughters to the Ahom king. Gotike ei Turbak Khanor invasion or Homoyot, Mula Gavurue, ji hahok dekhuale, ji dekhoprem dekhuale, tar karone, মূলা গাভৰুৰ নাম অসমৰ ইতিহাসত সোণালী আখৰেৰে লিখিত হ'ল এইখিনিতে আমি আৰু এগৰাকী নাৰীৰ বিষয়ে উল্লেখ কৰিব লাগিব তেওঁ হৈছে সতী সাধিনী সতী সাধিনী আছিলে ধীৰ নাৰায়ণৰ জীয়েক আৰু নীতিপালৰ ৱাইফ নীতিপাল এজ উই হেভ ছেইড হি ৱাজ কিল্ড বাই দ্য আহোম আৰ্মি And soon after the Sutiya king Nitipal had fallen into the hands of the Ahoms, his queen Sadhani, she preferred death to surrender and she committed suicide by throwing herself from the top of the Chandangiri hill. Suhungmungor homoyot jetia ahume akromon korile aru heikini homoyor Sutiya king Nitipalok hoitya korile tar pisot সতী সাধিনীয়ে আহোমৰ ওচৰত ছাৰেণ্ডাৰ কৰাতকৈ মৃত্যুক সাৱটি লোৱাই শ্ৰেয় বুলি ভাবিলে এণ্ড চ' শ্বি কমিটেড ছুচাইড অ'কে নাও সুহুংমুং ৱাজ ছাকচিডেড বাই হিজ এল্ডেষ্ট ছান সুখলেনমুং সুখলেনমুং ৰুল ফ্ৰম 1539 to 1553 AD এণ্ড দিছ সুখলেনমুং ৱাজ পপুলাৰলি নোন এজ গড়গঞ্জীয়া ৰজা Because he shifted his capital to Gorgaon, right? His father Suhungmung was known as Dihingya Raja because he shifted his capital to Bokota on the bank of the river Dihing. And Suklenmung was known as Gorgoya Raja because he shifted his capital to Gorgaon, right? Here you can see, ekhinte Soraideo, Soraideo prapiso Suhungmungor homoyot দিহিঙৰ পাৰলৈকে গৈছিলে বকতালৈকে এতিয়া সুখলেনমুঙৰ সময়ত গড়গাঁৱলৈ শ্বিফ্ট কৰিছিলে নাও সুখলেনমুঙৰ সময়ত সুখলেনমুঙে কি কৰিলে হি প্লেচ দ্য ডেইটি অৱ চমচেং ইন আ ছেপাৰেট টেম্পল আউটচাইড দ্য পেলেচ বাট ইনচাইড দ্য কেম্পাছ চ' সুখলেনমুঙে ভাল পোৱা নাছিল যে একেটা জেগাতে একেটা কোৰ্টতে একেটা মন্দিৰতে চমচেং আৰু লক্ষ্মী নাৰায়ণৰ মূৰ্তি দুয়োটাই থাকিব বিকজ দিছ চমচেং এণ্ড লক্ষ্মী নাৰায়ণ ডেইট ইজ দে ৰিপ্ৰেজেণ্ট টু ডিফাৰেণ্ট ফেইথ ৰাইট ত' একেটা পেলেচতে এই দুয়োটা ঢাকাটো তেওঁ ভাল পোৱা নাছিলে
সেইকাৰণে হি ইনষ্টল দ্য ডেইটি অফ চমচেং ইন এ ছেপাৰেট টেম্পল আউটচাইড দ্য পেলেচ। নাও এই কথাটো ইয়াতে কিয় মেনশ্যন কৰিলোঁ, ৰাইট? ইয়াতে মেনশ্যন কৰাৰ উদ্দেশ্য এইটোৱেই, কাৰণ ইয়াৰ পৰা এই যে তেওঁ চমচেঙৰ কাৰণে ৰাজপ্ৰসাদৰ বাহিৰত এটা মন্দিৰ বেলেগকৈ বনালে, দেট ইণ্ডিকেটছ দ্য গ্ৰ'য়িং প্ৰিপণ্ডৰেঞ্চ অৱ হিন্দুইজম ইন দ্য আহোম কোৰ্ট। ইয়াৰ পৰা আমি এইটো জানিব পাৰোঁ যে তাৰমানে ৰাজপ্ৰসাদৰ পৰা চমচেঙক গুচাই পেলাই চমচেঙৰ এটা বেলেগকৈ মন্দিৰ কেম্পাছৰ ভিতৰতেই বনালে, কিন্তু ৰাজপ্ৰসাদত তাৰপিছত অকল যোনবিলাক হিন্দু ডেইটিজ আছিলে তেখেতসকলৰ মূৰ্তিহে আছিলে। তো ইট ইণ্ডিকেটছ কে সেইখিনি সময়লৈকে আহোমৰ ৰজাসকল হিন্দুইজিমৰ প্ৰতি বেছি ইনক্লাইন হৈ গৈছিলে, মানে হিন্দুইজিম তেওঁলোকৰ মাজত বেছি পপুলাৰ হৈ গৈছিলে, ৰাইট? ইয়াৰ আগলৈকে চমচেং আৰু হিন্দু ডেইটিজ একেলগে ৰাজপ্ৰসাদতেই আছিলে, একেলগে পেলেচতেই আছিলে, কিন্তু চুক্লেনমুঙে চমচেঙৰ কাৰণে ৰাজপ্ৰসাদৰ বাহিৰত বেলেগকৈ এটা মন্দিৰ বনালে, ৰাইট? ৰাজপ্ৰসাদত তেতিয়া অকল লক্ষ্মী নাৰায়ণৰ মূৰ্তিবিলাকেই থাকি গ'ল। চুক্লেনমুং ৱাজ ছাকচিডেড বাই হিজ ছান সুখাম্ফা। সুখাম্ফা ৰুল্ড ফ্ৰম 1553 টু 1603। নাও সুখাম্ফা হি ৱাজ অলছ' নৌন এজ খুৰা ৰজা অৰ দ্য লেম কিং। এতিয়া খুৰা ৰজা বুলি কিয় কৈছিলে, কাৰণ ৰজা হোৱাৰ আগতে এবাৰ চিকাৰ কৰি থাকোঁতে হাতীৰ পৰা পৰি তেখেতে ভৰিত দুখ পাইছিলে আৰু তাৰপিছত তেখেতে লেঙেৰীয়া লেঙেৰীয়াই খোজ কাঢ়িছিলে, তেখেত খুৰা হৈ গৈছিলে, ৰাইট? সেইকাৰণে সুখাম্ফাক খুৰা ৰজা বুলি কোৱা হৈছিলে। এণ্ড ডিউৰিং দ্য ৰুল অৱ খুৰা ৰজা আহোমছ ছাষ্টেইন ডিফিট ইন দ্য হেণ্ডছ অৱ দ্য কোচেছ ইন দ্য বেটল অৱ ডিখৌ এণ্ড হাণ্ডিয়া ইন 1562। তো কোচসকলে আহোমসকলক হৰুৱাইছিলে যেতিয়া আহোমসকলৰ ৰজা খুৰা ৰজা বা সুখাম্ফা আছিলে, ৰাইট? আৰু সেইখিনি সময়ত কোচসকল দে ৱেৰ এট দ্য পিক অৱ দেৰ মিলিটেৰী গ্ল'ৰি। সেইখিনি সময়ত কোচসকলৰ ৰজা আছিলে নৰনাৰায়ণ, ৰাইট? তেওঁলোকৰ কামাণ্ডাৰ ইন চিফ আছিলে চিলা ৰায়। সেইখিনি সময়ত আমি অলৰেডি কোচসকলৰ বিষয়ে পঢ়োঁতে ডিছকাছ কৰিছোঁ যে সেইখিনি সময়ত কোচসকল খুবেই শক্তিশালী আছিলে। চ' আহোমছ দে ছাফাৰ্ড ডিফিট ইন দ্য হেণ্ডছ অৱ দ্য কোচেছ ডিউৰিং দ্য ৰুল অৱ সুখাম্ফা অৰ খুৰা ৰজা। নাও দিছ সুখাম্ফা হি ডাইড ইন 1603 এণ্ড হি ৱাজ ছাকচিডেড বাই সুছেংফা who was also known as Pratap Singh. And this Pratap Singh, he was also a very powerful and remarkable ruler of the Ahoms, right? So ami next episode of Pratap Singh har bishoye ami discuss korim, right? So ajiloi imani, thank you.